আজি ঘৰতে বনালো বাসন ধোৱা লিকুইড জেল। যদিও বা DIY হয় তথাপি কিন্তু কাম বহুত ধুনীয়া কৰিলে। কালাৰত নাযাব, কিন্তু কালাৰটোতকৈ বেছি কামটো বেছি ইম্পৰ্টেণ্ট। যিটো কাম এই ডিছৱাশ্বাৰটোৱে বহুত বেছি ধুনীয়াকৈ পালন কৰিলে, কিনাতকৈও বেছি ভালকৈহে চাফাই হ'ল। লিকুইডটো বনাওঁতে পেলনীয়া কিছু বস্তু পেলাই দিবলৈ টান পায়। মই DIY-ভাৱে বনালোঁ বাচন ধোৱা চাবোন এপিচ, গতিকে বহুত ধুনীয়া হৈছিলে। চাফাই আপোনালোকে চাব পাৰে কি ধুনীয়া হৈছে। বাকী আমাৰ লাইফ আপডেট কিছু অকণমান দুখৰ হৈ আছে, সকলোবিলাক কম বাৰু গোটেই ভিডিঅ'টো প্ৰথম আৰম্ভ কৰোঁ বলক। হেল্ল' এভৰিওৱান, গুড মৰ্ণিং। আশা কৰোঁ সকলো ভালে আছে, কুশলে আছে। কিন্তু আমাৰ বহুত বেছি ভাল বুলিও ক'ব নোৱাৰি। ভিডিঅ'ৰ টপিকটো বেলেগ, কিন্তু আমাৰ লাইফ আপডেট এটা আপোনালোকক দি দিওঁ বুলি ভাবিছোঁ। মানে কি হ'ল, আমি ইমান দিনে যিখন গাড়ীত এতিয়ালৈকে মানে ঘূৰি পকি আপোনালোকক ভিডিঅ'বিলাক দেখাই থাকোঁ, ভিডিঅ'বিলাক মানে যিখন আমাৰ সাৰথি নিচিনা হৈ গৈছিলে যিখন গাড়ী, সেইখন গাড়ীৰ বৰ্তমান বেয়া হ'ল আৰু বৰ্তমান আমাৰ গেছ খালী হৈ গ'ল। আপোনালোকে মন কৰিব পাৰে, বহুত বেছি বেয়া লাগি আছে। কিন্তু নাজানো এতিয়া কি হয়, অকল এইটো কণ্ডিশ্যন গাড়ীখন বেয়া হোৱাটো আজিৰ নহয়, কেইবাদিনো হৈ গ'ল। আচলতে এমাহমানৰ আগতে কলীয়া বৰদেউতা চুট আছিলে, তাৰপাছত অহা দিনাখনি কি হ'ল, সেই গেটৰ মুখতে যে গাড়ীখন বেয়া হৈ গ'ল ৰাতি 11টা বজাত। তাৰপিছত ঠেলি ঠেলি ভিতৰলৈ আনিলোঁ, ষ্টাৰ্ট হৈ গ'ল। তাৰ পিছদিনাখনি মেকানিকক দেখালোগৈ, চেল্ফৰ কিবা এটা প্ৰব্লেম বুলি ক'লে। তাৰপিছত চেল্ফৰ প্ৰব্লেমটো যেন তেনে পইচা চইচা দি ভাল কৰা হৈছিলে, গ'ল কথা গুচিলে। তাৰপিছত আকৌ এই যে যোৰহাট গৈছিলোঁ, যোৰহাট আগৰ ভিতৰত আপোনালোকে দেখিলে, সেই যোৰহাট যোৱাৰ দিনাখনি ঘৰ আহি পাইছোঁ। অঁ, ৰাস্তাটো এবাৰ বন্ধ হৈছিলে বৰষুণত, আমি মায়ে মই দুটাই দুজনীয়ে ঠেলিছোঁ। তাৰপিছতে তেনেকৈ ষ্টাৰ্ট হৈ গ'ল, তাৰপিছতে ইয়াত আহি পালোহি ষ্টাৰ্টটো বন্ধ হৈ গ'ল, মানে নচলে, মানে উপায় নাই। ইমান বেছি টেনশ্যনত আছোঁ, এতিয়া অলপ দিনৰ পিছত ছামাৰ ভেকেশ্যনত অকণমান গুৱাহাটী এইফালে যাম ভাবি আছোঁ, মানে ক'ৰবাত ক'ৰবাত আৰু। ত' কেনেকৈ যাম, মানে এইখন গাড়ী ভৰসাত কেনেকৈ যাম, বহুত কথা আহি পৰে। কি হয় কি নহয়কৈ মানে কালি লৈ গ'ল হেৰিয়ালে মেকানিকৰ ওচৰলৈ। তাৰপিছত মেকানিকে ক'লে আমাৰ ৰেডিগ' যিখন ডাটছনৰ গাড়ী আছিলে, সেইখন গাড়ী মানে ডিলাৰটো যিটোৰ পৰা আনিছিলোঁ আমি তেজপুৰত, সেই ডিলাৰটোৱে মানে কমপ্লিটলি বন্ধ হৈ গ'ল। ইয়াতে মানে ট্ৰেক্টৰ ডিলাৰ এটা খুলিলে। তাৰপিছতে এতিয়া ভাল কৰিবলৈ যাব লাগিব আমি নগাঁৱলৈ। আৰু নগাঁৱলৈ গ'লে কিমান বেছি প্ৰব্লেম দেখাই দিব গাড়ীখনে, কোনো ঠিকান নাই। তাতো মানে 20-25 হাজাৰ টকাটো আৰামছে যাব। আচলতে এইখন গাড়ী বেয়া নাছিলে, কিন্তু ইয়াতে মানে যিখৰ ছাৰ্ভিচিং চেণ্টাৰটো বহুত বেছি কম, মানে ডাটছনৰ আমাৰ যিখন গাড়ী আছিলে আছিলে মানে বৰ্তমান এতিয়া ভাল হয় নে নহয় একো মানে থিৰতা নাইকিয়া নিচিনা হৈ গৈছে। সেইকাৰণে বিকি দিয়া কথাই চবেই কৈ আছে। কালি পাতাও হৈছিলে মাৰুতি চুজুকী আৰু কাৰোবাৰ কাৰোবাৰ লগত যে কিমান পইচা দিব। বৰ্তমানলৈকে ৰিচেলিং ভেলিউটো অকণমান ঠিকে আছে বুলিয়ে ক'ম মই, চাওঁ তাকে কি হয়। এতিয়া লাষ্টত কৈছে বেটেৰীটো বেয়া হৈছে নেকি, আগৰবাৰ চেল্ফৰ প্ৰব্লেম আছিলে, এইবাৰ আকৌ বেটেৰী প্ৰব্লেম হ'ল, আকৌ কাইলৈকে বেলেগ এটা প্ৰব্লেম হ'ব। এনেকুৱা হোৱাতকৈ মানে মোডটো বহুত আছে গাড়ীখনৰ প্ৰতি, কিন্তু বিকি দিয়াতে বেষ্ট বুলি ভাবিছে আৰু ধুব ভাবিছে মোৰ। মই মানে এটা বস্তু কি হয়, নিজৰ পৰিয়ালৰ নিচিনা হৈ যায় যেতিয়া, সেই সদস্যক মানে আঁতৰাবলৈ বহুত বেছি বেয়া লাগে। যদিও বা হাঁহি মেলি থকা হৈছে নাই, সেইটো বস্তু বেয়া লগা টাইপ হৈ যায় মানে। আগত মোৰ এখন স্কুটি আছিলে, সেইখন স্কুটিও মানে বেয়া লাগে ন, গাড়ীখন হয়তো কালি মানে দি থৈ আহিব লগা হ'ল। এতিয়া নাজানো, নতুন গাড়ী এখন নহ'লেও আমাৰ মানে ক'ৰবাত ফুৰা মেলা একদমেই ষ্টপ হৈ যাব। কি হয় এতিয়ালৈকে ডিচিশ্যন হোৱা নাই, ধুব যাব দিলা আকৌ কথা পাতিবলৈ। আৰু কি হয় কি নহয় বাৰু আপোনালোকে গম পাই থাকিব। ভিডিঅ'টো যদি কণ্টিনিউ কৰে তেনেহ'লে আমাৰ গাড়ীখন কমপ্লিটলি আমি বেছি দিলোৱে নে নে সেইখন যেন তেনে ভাল কৰি আনিম আকৌ নে নতুন গাড়ী ল'ম, সেই সকলোখিনি কথা গম পাই থাকিব আপোনালোকে। চ' মুঠতে এতিয়া ভিডিঅ'টোৰ মেইন টপিকটো হৈছে, আজি গাড়ী নহয়, আজিৰ মেইন টপিকটো হৈছে ডিছৱাশ্বাৰ লিকুইড বনাম, বাচন ধোৱা লিকুইড বনাম। আৰু মই লিকুইডেই ব্যৱহাৰ কৰোঁ, আমাৰ কমপ্লিটলি শেষ হৈ গৈছে আমাৰ লিকুইডটো, সেইকাৰণে বনাব লগা হৈও আছিলে। আৰু লিকুইডটো লোৱাটো ভাল গম পাইছে বাচন ধুবৰ কাৰণে, যিটো চাবোনটো খোৱাতকৈ। চাবোনটোৱে মানে একেৰাহে যদি আমি এতিয়া কাপোৰ বেছি ধুই থাকিব লগা নহয়, কিন্তু বাচন কণ্টিনিউৱাছলি আমাৰ গৃহিণীসকলে গম পাই ধুই থাকিব লগা হয়, হাতত বহুত বেছি হাৰ্ম কৰে মানে চাবোনে। আপোনালোকে যদি লিকুইড ইউজ কৰে নাই, বহুতে হয়তো ব্যৱহাৰ কৰে, এনেকুৱা এটা ডাব্বা আপোনালোকে লৈ ল'ব পাৰে, বহুত ভাল। ওপৰতে পেষ্ট কৰাৰ লগে লগে তলৰ লিকুইডটো ওপৰলৈ অকণমান দুটুপালমান ওলাই আহে আৰু বহুতখিনি তেনেকৈ বাচন ধুব পাৰে মানে। আৰু এইটো নহয় যে লিকুইডটো মানে অলপ বেছি দাম হয় মাৰ্কেটত গ'লে চাবোনতকৈ, কিন্তু ভাল পাইছোঁ মই, বহুত দিনেই যায়।
এইটো যদি আপোনালোকে ভৰাই থয়, এইটো মই কোপৰা কিনিছিলো, অনলাইনে কিনিছিলো, ডেসক্ৰিপশ্যনত আছে লিংকটো আপোনালোকে পাই যাব। এতিয়া মুঠতে ইয়াত থকা যিটো লিকুইড শেষ হৈ গৈছে, এইটো আমি ঘৰত বনোৱা লিকুইডেৰে ফুলফিল কৰিম বুলি ভাবিছো। আশা কৰিছো বহুত বেছি ভাল পাব, ময়ো প্ৰথমবাৰ ট্ৰাই কৰিম, যদি সাকসেস হয় তেতিয়াহে ভিডিঅটো ৰিলিজ কৰিম। সো প্ৰথম প্ৰথম আমাৰ বাচন ধোৱা লিকুইড বনাবৰ কাৰণে লাগিব, গম পাইছেনে, নেমু। গুল নেমু হলেও প্ৰবলেম নাই, কাজি নেমু হলেও প্ৰবলেম নাই, আৰু আমাৰ অসমত যিহেতু কাজি নেমুৱে মেইন, গতিকে আমি কাজি নেমু লৈ লৈছো। মই এতিয়া 1, 2, 3, 4, 5 ছয় ডাঙৰ ডাঙৰ 6টা কাজি নেমু লৈ লৈছো। একদম চিম্পল তৰিকাত দেখাম আপোনালোকক, পটককে আপোনালোকেও যাতে বনাব পাৰে, একদম ডাঙৰ ডাঙৰকে দি দিছো। আৰু যিটো বেচন ধোৱা লিকুইড বনাম সেইটো ডেমো দেখাম আপোনালোকক, এতিয়া মানে একদম প্ৰুফ হৈ যাব আৰু যে মই বনাব পাৰিলো, নহ'লেতো আৰু লিকুইড এটা বনালে নহ'ব, অকল চাফা হয়নে নহয় লেতেৰা বাচন এটা ধুই দেখাম। আমি লৈছিলো 6টা নেমু, 5টা নেমুৱে মানে ইমান সোপা হৈ গ'ল নহয়, এইটো নেমু দি দিলে মানে বহুত বেছি হৈ যাব, আৰু ইমান বেছি ডিছৱাশ্বাৰ দৰকাৰ হোৱা নাই বৰ্তমানলৈকে। এতিয়া এইটো নেমু ৰাখি দিম, মানে আমি 5টা নেমু ইউজ কৰিছোঁ ইয়াত। তাৰপিছত আমি এই 5টা নেমু কাটি থোৱা এতিয়া কুকাৰ এটাত ভৰাই দিম। আপোনালোকে কেৰাহীটো আৰামছে সিজাব পাৰে, একো কথা নাই, কুকাৰত 2টা চিটি মাৰিলে সুবিধা হয়। গতিকে মই পানী অকণমান দি মানে যেনে তেনে ডুবি যোৱাকৈ নেমুখিনি পানী অকণমান দি ঢাকনখন মাৰি 2টা চিটি মৰালৈকে ৰখি দিম। সো নেমুখিনি হৈ গ'ল ইয়াতে ধুনীয়াকৈ। এতিয়া আমি এখন কেৰাহী পাতি থৈছোঁ, এখন কেৰাহীত আমি প্ৰথমতে আমি দিব লাগিব নিমখ। বাচন ধোৱা লিকুইড বহুতে বেলেগ বেলেগ প্ৰকাৰতো বনাই দেই, এইটো মোৰ যিটো প্ৰচেছ সেইটো প্ৰচেছত নবনাব পাৰে। মোৰ প্ৰচেছটোৰ কাৰণে নিমখ এইখন হেতাৰে আমি 2 হাতা দি দিম কেৰাহীখনত, কিন্তু গেছ এতিয়ালৈকে দিয়া নাই। 2 হাতা দিয়াৰ পাছত পানী অকণমান দি দিম, পানী মানে বেছি দিব নালাগে, যেন তেনে মানে ডুবি যোৱাকৈ, আৰু মানে নিমখৰ পৰিমাণতকৈ পানীৰ পৰিমাণটো অকণমান বেছি দিব লাগে। তাৰপিছত অকণমান গুলি আমি লাহেকৈ গেছটো দি দিম আৰু এইখিনি ধুনীয়াকৈ মানে গলিবলৈ দিম, নিমখখিনি যাতে সম্পূৰ্ণৰূপে গলি যায়। আৰু এই নিমখখিনি এতিয়া উতলি থাকোঁতে মানে সম্পূৰ্ণ গলিবলৈ পোৱাৰ আগতে ইয়াতে আমি এটা বস্তু দিম, সেইটো হৈছে বিম লিকুইড জেল। আমি একেখন হেতাৰে 1 চামুচ নহ'লগৈ, মানে দুবাৰ দিছোঁ যে 1 চামুচ হৈ গ'ল আৰু মোটামুটিকৈ, কিন্তু এইটো নিদিলেও হয়, চাৰ্ফেৰে ইয়াৰ মানে অভাৱটো পূৰণ কৰি দিয়ে, জাষ্ট মাত্ৰ যিটো ফেনাবৰ কাৰণে দিয়া হয় এইটো বস্তু। আপোনালোকে চাৰ্ফ দিব পাৰে, যিটো ফেনাবৰ কাৰণে কিবা এটা দিলেই হ'ল আৰু, ফেনাবলৈ ষ্টাৰ্ট কৰিছে। আৰু নিমখখিনি যিমান নিদিলে মই গলিব বুলি আহিছিলোঁ, গলা নাই, বহুতখিনি হৈছে। এতিয়া আমাৰ কুকাৰৰ নেমুৰ 2টা চিটি মাৰিলে অফ কৰি দিলোঁ, আৰু চ' 5 মিনিটমান এইখিনি বনোৱাৰ পাছত বিম লিকুইড জেল আৰু নিমখ আৰু পানী দি যিখিনি বনাইছিলোঁ এইখিনি হৈ গ'ল। এতিয়া এনেকুৱা এটা কনচিষ্টেঞ্চিতে আমি বন্ধ কৰি দিব লাগিব গেছটো। চ' এইখিনি এতিয়া ঠাণ্ডা হৈ গ'ল ধুনীয়াকৈ, আৰু এতিয়া আমাৰ নেমুখিনিও অলমষ্ট ঠাণ্ডা হৈ চিটিটো খোল খাইছে। এতিয়া মানে ঠাণ্ডা হোৱা নাই, চিটিটো খোল খাইছে, ডাইৰেক্ট খুলি দিছোঁ, প্ৰথমতে মিক্সাৰত ডাইৰেক্ট ভৰাই দিছিলোঁ, নাই নহ'ব, কাঁহী লাগিব, বহল কাঁহী এখনত মেলি দিছোঁ আৰু ধুনীয়াকৈ ফেনৰ তলত অকণমান শুকাবলৈ দিছোঁ, পটাপট বনাব লাগেতো, বৈষ্ণৱ আহি পাবহিয়ে হ'ল। আৰু এইখিনি ঠাণ্ডা হোৱাৰ পাছত এতিয়া আমি এইখিনি মিক্সাৰত দিব লাগিব, গৰমে গৰমে যে মিক্সাৰত মাৰিব নালাগে আকৌ দেই, সঁচাকৈ, এতিয়া ঠাণ্ডাকৈ আৰামছে দি দিম, একো অসুবিধা নাই, গোটেইখিনি দি দি পানীখিনিও ইয়াতে ঢালি দিম আৰু ধুনীয়াকৈ এটা গ্ৰাইণ্ড কৰি দিম। চ' হৈ গ'ল গ্ৰাইণ্ড মিক্সাৰত একদম ধুনীয়াকৈ, এয়া চাব পাৰে আপোনালোকে এইখিনি গ্ৰাইণ্ড। তাৰপিছত আহিলে আমাৰ চাকনিৰে চেকাৰ পাল, ধুনীয়াকৈ চেপি দি চেকি দিব লাগিব। যদিহে আপোনালোকৰ আমাৰ নিচিনা মানে লিকুইড ডিছৱাশ্বাৰ মানে ৰখা ডাব্বা নাই, এনেকৈ হেঁচি হেঁচি যে কৰে, সেইটো নাথাকিলে অকণমান এনেকৈ চেকাৰ প্ৰয়োজনে নাই, অলপ গোটা গোটা হৈ থাকিলেও একো প্ৰয়োজন প্ৰব্লেম নাই, কিন্তু আমাৰ যিহেতু অলপমান মানে বেছি গোটা গোটা হৈ থাকিলে পাইপেৰে ওপৰলৈ নাযাবই, সেইকাৰণে ধুনীয়াকৈ চেকি একদম লিকুইডি কৰি দিব লাগিব গোটেইখিনি, চব মানে আৰু নেমুৰ বাকলি আৰু নেমুৰ মানে ৰসটো চব মিলাই মেলি গ্ৰাইণ্ড কৰি মুঠতে এতিয়া চেপি মেলি একদম লিকুইডি বনাব লাগিব গোটেই বস্তুখিনি। যিখিনি পানী আছিলে সেই গোটেইখিনিও ইয়াতে ঢালি দিম আৰু ধুনীয়াকৈ এটা ফাইন পেষ্ট বনাই ল'ম। তাৰপিছত এই পেষ্টটো আমি এইখন কেৰাহীত যে বনাইছিলোঁ নিমখ, ডিছৱাশ্বাৰ আৰু কিবাকিবি যে দিছিলোঁ এইখিনিৰ ওপৰত আমি ধুনীয়াকৈ ঢালি দিম। আকৌ গেছ জ্বলাব লাগিব, গেছ জ্বলাই জ্বলাই এইখিনি এটা বনাব লাগিব আৰু এইখিনি হৈছে লিকুইড জেল হ'ব, মানে আৰু 2টামান বস্তু দিব লাগিব। তাৰ ভিতৰত হৈছে চ'দা, খোৱা চ'দা যে যিটো কেক বনাবলৈ ব্যৱহাৰ কৰা হয়, কেতিয়াবা মানে বেছিকৈ নিসিজা বস্তু সিজাবৰ কাৰণে ব্যৱহাৰ কৰা হয়, তাৰে আমি 3 চামুচ দি দিম। কিন্তু মোৰ মেজাৰমেণ্টটো অকণমান খেলি মেলি হ'ল, সেইকাৰণে কেৰাহীখনত ফুলি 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 দেখিছেনে পৰিয়ে গ'ল। তাৰপাছত আমি কেৰাহীখনৰ পৰা আকৌ ট্ৰান্সফাৰ কৰিব লগা হৈছে, আধা আধা কৰি দিব লগা হৈছে কুকাৰটোলৈ, সেইকাৰণে দুভাগকৈ বনাইছোঁ। চ' দেখিলে আপোনালোকে চ'দা দিয়াৰ পাছতে মোৰ আইডিয়াটো অকণমান ভুল হৈ গ'ল,
এইখন কেরাহি বহুত বেছি হৰু হৈ গল সোডা দিয়া পাছত গুটেখিনি মানে ফুলি গল বহুতে জানে আসলে খোয়া সোডাই যে বাসন বিলাক যে যদি বেছিকে লেটা হৈ থাকে খোয়া সোডা দি যদি নেমু অকণমান দি এনেকে যদি মাজি দিয়া নহয় বহুত সাফা হৈ যায় একদম কমপ্লিটলি সাফা হৈ যায় আৰু আমি হেতু প্ৰচেছতে প্ৰাকৃতিকভাৱে DIY ডিশৱাশাৰ জেল লিকুইড জেল বনাবলে গৈ আছো এতিয়া আৰু এখিনি পুৰা বনাই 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 10 মিনিট মান এনেকে এনেকে বনাব লাগিব আৰু এটো ফুলিবলে লৈছে আৰু যদি বেছি প্ৰফেশনাল কৰিবলে হয় তেনেহলে ইয়াতে নরমাল ফুড কালার দি পিনে আপুনি কালারটো একদম যেটো নরমাল মার্কেটত পোৱা যেটো কালার হেটো দিব পাৰে মোৰ কেকক বনাবলে মানে কালার আছে আৰু হে কালার অকণমান দি দিম যেটো মোৰ লিকুইডটো বনাতে বহুত ডাঙৰ ভুল হৈ গল কালার দিয়া প্ৰয়োজন নাছিলে মই দি দিলু হালধিয়া কালার এটুপাল দুটুপাল তিনটুপাল কথা মানে ভিডিও কৰোতে কৰোতে বেছি হৈ গল তিনটুপাল মান হৈ গল যেহেতু কালারটো বেছি হৈ গল হেকানে মানে অলপ হালধিয়া হৈ চকলেট কালার বনি লাগে আৰু মানে লাহে লাহে এতিয়া হালধিয়া দেখি আছে অলপ পাছত ৰব চকলেট কালার হৈ যাব আপোনালোকে যদি ফুড কালার দিয়ে তেনে হলে খুব কম পরিমাণে দিব ফাইনালি আমার ডিশ ওয়াশার কমপ্লিট হবলে গই আছে এখিনি হৈ গৈছে ইয়া সাবো পারে বনি গোল চকলেট কালার যদি আপোনালোকর যেটু আমুর যেটু ডিশ মানে বটন তো আছে এটু হেসি যে প্রেস কইলে উপলে উঠি আহে এটু যদি না থাকে নহলে অলপমান মানে ডাশ কইলো একো প্রবলেম নহয় কিন্তু মোর মানে এটু নহব আর মই একেবারে লাস্টত ইয়াতে দিম এতিয়া গ্যাসটো কমপ্লিটলি বন্ধ করে দিম তারপর এতিয়া আমি ইয়াতে দিম ভিনেগার একচুয়ালি নেমুটোৱে ভিনেগাৰৰ অলমোষ্ট কাম কৰিয়ে দিয়ে হলেও মই ইয়াতে দিম অলপমান পুৰা বেছি চাফাই হৈ যাব তেতিয়া মানে ভিনেগাৰ মই একেখন হেতাৰে ডেৰ চামুচ দি দিছোঁ আৰু দিয়াটো আৰু এটা কাৰণতো দিছোঁ মই মানে পাতল কৰিবলৈ বিচাৰি আছোঁ আৰু এতিয়া ভিনেগাৰ দিয়াৰ পাছত দুইখিনি একলগ কৰি দিম এতিয়া যিহেতু ফুলাৰ কোনো চান্সে নাই ফাইনেলি এইখিনি আমাৰ লিকুইড জেল অলমোষ্ট তৈয়াৰ হৈ গ'ল কিন্তু এইখিনি আমাৰ ফিনিচিংটো অহা নাই এতিয়াও এখিনি মানে কমপ্লিটলি এতিয়া মই এখন কাপোৰেৰে চেকি দিম অকণমান ঠাণ্ডা হোৱাৰ পাছতে নহলে মানে আমাৰ পাইপেৰে ওপৰলৈ এই লিকুইডটো উঠিয়ে নাহিব সেইটো কাৰণে এখন গামোচা লৈ লৈছোঁ তাৰ ওপৰত এই লিকুইডখিনি ঢালি দিছোঁ গোটেইখিনি নাঢালোঁ অলপমান মানে চেকি দিয়াটো প্ৰয়োজন আৰু যিখিনি চেকি ৰৈ গৈছিলে ওপৰত সেইখিনি আমি মই নিজৰ আইডিয়াৰে কিবা এটা বনাম ৰ'ব ফাইনেলি এইটো হৈছে আমাৰ বাচন ধোৱা ডাব্বা ডাব্বাটো ধুনীয়াকৈ ওপৰে তলে ভালকৈ ধুই ল'ম তাৰপাছত এতিয়া অকণমান লিকুইড থাকিলেও থাকক একো প্ৰব্লেম নাই আৰু ভালহে লিকুইডটো থাকিলে তাৰ ওপৰতে আমি যিখিনি বনাইছিলোঁ লিকুইড সেইখিনি ঢালি দিম আৰু এইয়া ঢাকনিখন মাৰি দিয়াৰ পাছত মই বস্তাৰে বনোৱা হোমমেড স্ক্ৰাবাৰটোৱে এনেকৈ হেঁচি দিওঁতে কি ধুনীয়াকৈ ওলাই গৈছে দেখিছেনে এতিয়া বেলেগ একো নাই বাচন ধোৱাৰ পাল ধুনীয়াকৈ চাফাই অভিযান চলাওঁ আৰু ফাইনেল লুকটো আপোনালোকক দেখাম বাকি চাফ কেনেকুৱা হৈছে আপোনালোকে চাব পাৰে এইটো এটা হৈছে অৱশ্যে কাঁহৰ বাচনৰ ক্ষেত্ৰত পিতাম্বৰী ইজ বেষ্ট কিন্তু ষ্টীলৰ বাচনৰ ক্ষেত্ৰত কিন্তু বহুত ধুনীয়া চাফাই পাইছোঁ এলুমিনিয়ামতো বহুত ধুনীয়া চাফা হৈ গৈছে কুকাৰটো পূৰা চাফা হৈ গ'ল এয়া চাব পাৰে গেছৰ বাৰ্ণাখনতো এটা এক্সট্ৰা চমক আহিছে এতিয়া আহিছোঁ এইখিনি পেলাবলৈ যে থৈ দিছিলোঁ এইখিনি নেপেলাওঁ মোৰ আইডিয়াৰে অকণমান চ'প পেষ্ট লৈ লৈছোঁ আচলতে বাচন ধোৱা চাবোন যে মানে নৰ্মেলি ক'বলৈ গ'লে কাষ্টিক চ'ডাৰে বনোৱা হয় কিন্তু মই চ'প পেষ্টেৰে অলপমান ট্ৰাই কৰি চাওঁ বুলি ভাবিছোঁ ইয়াত যিহেতু গোটেইখিনি বাচন চাফা কৰিব পৰা ইনগ্ৰিডিয়েণ্ট আছে গতিকে অকণমান চ'প পেষ্ট লৈ পাৰোঁ নেকি চাইছোঁ যেনেকৈ চাবোন বনাইছিলোঁ আমি নৰ্মেল গা ধোৱা চাবোন তেনেকেই একদম শুকুৱাই লৈছোঁ এটা চচপেন ডাবল বইলাৰ মেথডত এই চ'প পেষ্টখিনি ওপৰতে দি দিম আৰু গলালৈকে ৱেইট কৰিম তাৰপাছত আমি লাহে লাহে গলি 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 একদম পূৰা কমপ্লিট যেতিয়া গলি যাব নহয় তেতিয়া আমি এইখিনি নেমুখিনি দি দিম মানে নেমু আৰু এইখিনি গোটেইখিনি নিমখ চিমখ চব ইয়াতে মিক্স হৈ আছে আৰু এইখিনি দি মেলি এতিয়া লৰাই দিম লৰাই দিম লৰাই দিম লৰাই দিম লৰাই দিম আৰু ইয়াতে আমি আৰু অকণমান চাৰ্ফ দি দিম যাতে আৰু অলপ বেছি বেনিফিচিয়েল হৈ যায় আৰু গোটেই বাচন ধোৱা চাবোনটো এতিয়া প্লাষ্টিকৰ ডাব্বা এটা লৈ লৈছোঁ এই গোটেইখিনি পেষ্ট ইয়াতে ধুনীয়াকৈ সমানকৈ ফেলাই দিম ধুনীয়াকৈ সমান কৰি দিম বাচন ধোৱা চাবোনটো যেনেকুৱা তাৰ পাছত আৰু অলপ বেনিফিচিয়েল কৰিবলৈ অকণমান চ'ডা দি দিম আৰু যিহেতু চ'ডা মই ব্যৱহাৰ কৰিয়ে থাকোঁ জানেনে কাৰণ মোৰ ভিউৱাৰসকলে জানেই মোৰ হাতত বেছি জোৰ নাই গতিকে চ'ডা ত'ডা দি একদম মানে কমটিকৈ ঘঁহিলে যাতে হৈ যায় তেনেকুৱা কৰি ৰাখোঁ চাবোনটো তেনেকুৱা ধৰণৰ কৰিছোঁ যাতে অকণমান ঘঁহিলে সকলোখিনি মানে একদম পূৰা চাফা হৈ যায় এটা বৰ্তন আৰু এক ঘণ্টামানৰ পাছতে অ' মাই গড ইমান ধুনীয়া টান হৈছে মই ভাবিব নোৱাৰাকৈ মই কেতিয়াও দেখা নাই এনেকৈ বাচন ধোৱা চাবোন বনোৱা মই নিজৰ আইডিয়াৰে মই ঢিলা হ'ব বুলি ভাবিছিলোঁ আচলতে যিখিনি নেমুৰ পেষ্টখিনি সেইখিনি বেছি হৈ গৈছিলে চৌব্বেছতকৈ
হয় হয় মায়ে কৈছে পতঞ্জলি সাবোন তো হয় এনেকুৱা সঁচাকে এনেকুৱা হয় একদম পতঞ্জলি সাবোন বনাই দিলোঁ আৰু বাচন ধোৱা আজি সো ফাইনেলি বাচন ধোৱা লিকুইড বনালোঁ বাচন ধোৱা সাবোন বনালোঁ আজি আপোনালোকক দেখালোঁ কালাৰটোত মই অলপমান আনহেপি হয় কিন্তু চাফাটো বহুত ধুনীয়াকে হৈছে বহুত দিনলে এমাহ হল এইটো শেষ নোহোৱালৈকে মানে একদম ধুনীয়াকে চলি যাব আমাৰ একদম এক ডাব্বা ভৰাই দিছোঁ আই থিংক তাতে আধা লিটাৰ মানটো আৰামছে আছে এখিনি লিকুইডখিনিৰ ভিতৰত সাবোনডোখৰ যথেষ্টখিনি যাব আৰু এতিয়া আহিছোঁ গাড়ীৰ আপডেট গাড়ীটো কি হ'ল মানে আমাৰ ধ্ৰুৱ গ'ল এতিয়া গৈ মেলি ধুনীয়াকে কোৱাটি লাগে মেলি লাগে এতিয়া বেনকেছটো কি হ'ল আমাৰ গাড়ীখন বিকিব লাগিব মানে এক্সচেঞ্জ কৰিব লাগিব হয়তো আপোনালোকে নেক্সট ভিডিঅ'টো হয়তো এক্সচেঞ্জ কৰি নতুন গাড়ী লোৱাও পাব পাৰে চাগে বেয়া লাগি আছে আমাৰ বৈষ্ণৱ আহি গ'ল আমাৰ হেৰিয়াৰ পৰা স্কুলৰ পৰা বৈষ্ণৱ বাৰু হেপী হৈছেনে বেয়া লাগিছে আমাৰ পুৰণা গাড়ীখন যে গুচি গ'ল হেপী হৈছে কেলে নতুন গাড়ী এটা আহিব নতুন গাড়ী আহিব খালি ফ্ৰেণ্ডছ এইটো কেমেৰা এইটো কেমেৰা এই দাঁতটো যে ভাঙা আছে আৰম্ভণি হৈ গ'ল গাখীৰ খোৱা দাঁত সৰি এটা নেক্সট দাঁত ওলাব তলৰ দাঁত এটা সৰিছে দেখাই দিয়া ই কৈ দিয়া অ'কে ভেৰি গুড এতিয়া আমি হয়তো অলপ দেৰি পিছতে আমি যাম কেনিবা যাম আৰু মানে নতুন গাড়ী অহাৰ সুখটোতকৈ বেছি পুৰণা গাড়ীখন মোৰ এৰাৰ দুখটো অলপমান বেছি হৈছে যিটো হ'ব নালাগে যিটো বৰ্তমান হ'বলৈ গৈ আছে সেইটোতে হেপী হ'ব লাগে কিন্তু অকণমান মুখ বুলি কোৱা বস্তুটো আছে যে সেইটো কাৰণে এইটো প্ৰব্লেম হৈছে বাকী যি হয় আপোনালোকে নেক্সট ভিডিঅ'ত পাই থাকিব আৰু আজিৰ ভিডিঅ'টো কেনেকুৱা পালে আপোনালোকে কমেণ্ট কৰিবলৈ নাপাহৰিব।